Hello everyone and welcome back to Mathboltmaster. আৰম্ভ কৰো আমাৰ আজিৰ সেশনটো। তো আজিৰ সেশনটো এটা ভিডিও সেশন। ইয়াতে টপিকটো নাম হৈছে subtracting a negative। তো আমি কি কৰিম? আমি নেগেটিভ নম্বৰ মাইনাস কৰিম। আৰু ইয়াতে কি হ'ব? ইয়াৰ মিনিংটো কি হ'ব? ইয়াৰ মিনিংটো একচুয়ালি হৈছে adding a positive। তো এটো মিনিংটো কি হয় আমি যেতিয়া ভিডিওটো চাম তেতিয়া ক্লিয়াৰ হৈ যাব। So let us begin. This is Steve, and this is Steve's uncle. And Steve is in a bit of a bind. Not only does he not have any money, but he also owes Michael, who is not depicted here, he owes Michael $3. So he actually has a negative net worth. Steve has a net worth of -3. এই প্ৰবলেমটোত কি দিছে? ইয়াতে এজন ল'ৰা আছে, নামটো হৈছে ষ্টিভ। আৰু ইয়াতে ষ্টিভৰ আংকলটো দিয়া আছে। এতিয়া ষ্টিভৰ এটা প্ৰবলেম চলি আছে। প্ৰবলেমটো দুবিধাত পৰি আছে। প্ৰবলেমটো কি হৈছে? ষ্টিভৰ একচুয়ালি বাকি লৈছিলে মানে একচুয়ালি ধাৰ লৈছিলে। সো ধাৰ লটো লৈছেই। এতিয়া প্ৰবলেম কি হৈছে? ধাৰটোতো বেলেগ কথা, তাৰ তাত একচুয়ালি দিবলৈও পইচা নাই। তো সেই কাৰণে এতিয়া ষ্টিভৰ টকা আছে -3। ষ্টিভ একচুয়ালি নিজৰ ফ্ৰেণ্ডক মাইকেলৰ পৰা পইচা লৈছিলে, তাক দিবলগীয়া পইচা হৈছিলে -3। -3 সেইকাৰণে হৈছে তাৰমানে 3 টকা তাক দিব লাগিব। ঠিক আছে। আৰু প্ৰবলেমটো কি হৈছে? ষ্টিভৰ হাতত এতিয়া এটকাও নাই, দিবলগীয়া টকা এটকাও নাই। Steve's uncle cares about Steve and feels bad that he doesn't even have a zero net worth. He has a negative net worth. And so Steve's uncle wants to at least take away some of this pain. He at least wants to get Steve back to a neutral net worth, a zero net worth. And so তো ইয়াতে এই কথাটো যেতিয়া গম পালে ষ্টিভৰ আংকলে, তাৰ খুৰাকে যেতিয়া গম পালে, তেতিয়া অলপ তাৰ মনত বেয়া লাগিলে কৈছে ইমানো বেয়া অৱস্থা হ'ব লাগেনে বোলে, একেবাৰে ধাৰটো লৈছে তাৰ নেটৱৰ্থ মানে কি একেবাৰেই টকা নাই, যে মাইনাছত আছে। তো সেইকাৰণে ষ্টিভৰ আংকলে ভাবিলে কি এটা কাম কৰোঁ, মই ইয়াক অলপ হেল্প কৰোঁ, ইয়াক এটলিষ্ট মানে ইমানখিনি টকা দি দিওঁ such that ইয়াৰ এটলিষ্ট জিৰ' হৈ যায়। ঠিক আছে। জিৰ' মানে কি? ইয়াৰ মানে ষ্টিভে যিমান ধাৰ দিবলগীয়া আছিলে সেই ধাৰখিনি যেন সি মাৰি দিয়ক। আৰু ধাৰ মাৰাৰ পিছত একচুৱেলি সেই জিৰ' মিনিংটো এইটোৱে হ'ল, মানে ইমানো এক্সট্ৰা পইচা দিয়া নাই যে ষ্টিভৰ তাত ধাৰ দিয়াৰ পিছতো পইচা বাচি যাব, বাট এটলিষ্ট ইমানখিনি পইচা দিছে such that সেই ধাৰৰ এমাউণ্টটোৱে দিছে such that এই ধাৰটো দিয়াৰ পিছত ষ্টিভৰ এতিয়া পইচা হৈ যাব জিৰ'। তো কিমাননো ধাৰ দিলে, ষ্টিভৰ আংকুলে কিমান সহায় কৰিলে, একচুৱেলি সেইটো আমি উলিয়াব লাগিব। he decides to take away Steve's negative net worth. So he wants to take away that -3. Well, what happens if you take away that -3? Well, that should get you back to zero. If you take away anything, if you have something and you take it away, it should go back to zero. So similarly, if you এতিয়া let's তাৰ তাত আছিলে -3 মানে 3 টকা এটা ধাৰ দিবলগীয়া আছিলে। তো এতিয়া ইয়াৰ ষ্টিভৰ আংকলে ইয়াক কিমান পইচা দিব such that এই ধাৰটো গুচি যায়। তো তাৰমানে -3 আছিলে যদি এই -3টোকে আমি কি কৰিব লাগিব? গুচাব লাগিব। তো আমি কি কৰিম? এই -3টো গুচাব লাগিব। ঠিক আছে। অ'কে, এইটো কিমান মাইনাছ চাইন আছে সেইটো চাব নালাগে। অৰিজিনেলি আছিলে আমাৰ -3, তাৰমানে 3 টকা দিবলগীয়া আছিলে। আংকলে তাক পইচা দিছে such that এইখিনি পইচা নাইকিয়া হৈ যায়, জিৰ' হৈ যায়। তো তাৰমানে কি? এই -3টো গুচাব লাগিব। সেই -3টো আমি এই -3টো ব্ৰেকেটৰ ভিতৰত লিখিছোঁ, যিহেতু আমি গুচাই আছোঁ। এইটোৱে হৈ যাব ইকুৱেলছ টু 0। ঠিক আছে। এতিয়া মিনিংটো বুজি পালে এইটো লিখিলোঁ কেনেকৈ। you owe people things and that owing people things is taken away, it also gets back to you zero. And another way to think about it is how Steve's uncle would actually take that liability, take that debt away from Steve. Well, the easiest way he could do it, if Steve is starting at -3 net worth, is for his uncle to just give Steve $3. Is to just give him $3 so that he can get back to a net worth of 0. ঠিক আছে। তো এতিয়া এইটো আই হোপ এইখিনি ক্লিয়াৰ হ'ল। তথাপি মই আৰু এটা বস্তু দেখুৱাই দিওঁ। চ' লেটছ এটা আমি এক্সাম্পলেৰে ৰওঁ। লেটছ মোৰ তাত আছে 5 টকা। ঠিক আছে। এইবাৰ 5 টকা আছে মোৰ তাত। এই 5 টকাটোক যদি মই গুচাই পেলাই 0 কৰিব বিচাৰোঁ, আমি কি কৰোঁ? চিম্পলি -5 কৰি দিওঁ। -5 কৰিলেতো 0 হৈ যায়। এই ছেইম বস্তুটোকে আমি দেখুৱাইছোঁ, বাছ ইয়াতে 5 নাই, 5ৰ জেগাত আমাৰ ধাৰ যিহেতু আছে -3, এইটো গুচাব লাগিব। -3টোক আমি গুচাবৰ কাৰণে আমি মাইনাছ কৰিলোঁ, আৰু সেইটোৱে দিব ইকুৱেলছ টু 0। এই বস্তুটোকেতো আমি এনেকুৱাকৈও চাব পাৰিলোঁহেঁতেন। আমি এনেকৈ ক'লোঁ তাৰ তাত অৰিজিনেলি ষ্টিভৰ ধাৰ আছিলে -3। ঠিক আছে। আৰু কি কৰিলে? ষ্টিভৰ আংকলে তাক দিলে আৰু 3 টকা দিলে, এক্সট্ৰা 3 টকা দি দিলে, যাৰ কাৰণে দুইটা হৈ গ'ল ইকুৱেলছ টু 0। তো ইয়াত এটা বহুত ইম্পৰ্টেণ্ট বস্তু আমি বুজি পালোঁ যে -3 পৰা যদি আমি -3 মাইনাছ কৰি দিওঁ, সেইটো 0 হৈ যায়।
অৰ এই ছেইম কথাটোকে আমি ক'ব পাৰোঁ -3 ধাৰ আছিলে বাট সি কি কৰিলে ইয়াৰ আংকুলে তাক এক্সট্ৰা টকা দিলে 3 টকা আৰু দিলে +3 কৰি দিলে তো ইকুৱেলছ টু 0 হ'ল তো ইয়াতে এটা ইম্পৰ্টেণ্ট বস্তু আমি দেখা পালোঁ যে ই মাইনাছ আৰু ই মাইনাছ যেতিয়া দুবাৰ মাইনাছ মাল্টিপ্লাই হৈ আছে তো একচুৱেলি সেইটো হৈ যায় প্লাছ So hopefully that makes it a little bit clearer that this and this are intuitively equivalent. I hope এটা ক্লিয়াৰ হৈ গ'ল যে এই দুটা চাইনৰ মাল্টিপ্লিকেশ্যন দা মাইনাছ চাইনৰ মাল্টিপ্লিকেশ্যন কওঁ বা মাল্টিপ্লাই হোৱাৰ পিছত প্লাছ হৈ যায় সেইটোকে আমি ইয়াতে বুজিলোঁ তো এইটো আছিলে আমাৰ আজিৰ ছেশ্যনটো চ' চি ইউ ইন দ্য নেক্সট ছেশ্যন থেংক ইউ